নমস্কাৰ, আপোনালোক আটাইকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ক'লা কচুৰ ঠাৰিৰ চব্জি বনাবলৈ ওলাইছোঁ। তাৰ বাবে চাওক, এয়া ক'লা কচু বুটলি আনি চুচ গুচাই ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ কচু ঠাৰিখিনি। আৰু এফালে পিঁয়াজ কাটি লৈছোঁ, নহৰু আদা আৰু জলকীয়া লৈছোঁ। প্ৰথমে মই নহৰু আদা আৰু জলকীয়াখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত দি পিহি ল'ম। এইখিনি পিহি ল'লোঁ, এতিয়া মই পিঁয়াজটো কাটি ল'লোঁ। এতিয়া কেৰাহীখন পাতি মই তেলখিনি গৰম কৰিছোঁ। এয়া তেলখিনি গৰম হৈছে, মই ইয়াতে এতিয়া এই পিঁয়াজখিনি দি দিছোঁ। এয়া পিঁয়াজখিনি এনেদৰে লৰাই ইয়াতে মই এতিয়া পেষ্ট বনাই লোৱা আদা নহৰু আৰু জলকীয়া পেষ্টটো দি দিছোঁ। এইখিনি দিয়াৰ পিছত মই এতিয়া ভালদৰে লৰাই দিছোঁ। এনেদৰে লৰাই লৰাই কিছু সময় ভজাৰ পিছত, যেতিয়া নহৰুৰ কেঁচা গোন্ধ নোহোৱা হ'ব, পিঁয়াজখিনিও ব্ৰাউন কালাৰ হ'ব, তেতিয়া মই ইয়াতে কাটি লোৱা কচু ঠাৰিখিনি দি দিম। এয়া এতিয়া মই কচু ঠাৰিখিনি দি দিছোঁ। এয়া চাওক দি কেনেদৰে লৰাই দিছোঁ। ইয়াতে মই এতিয়া সোৱাদ অনুসৰি নিমখ দিম। এয়া নিমখ দি দিছোঁ। এতিয়া অকণমান হালধি পাউডাৰ দিম। এয়া পুনৰ মই এইখিনি লৰাই দিছোঁ। এইখিনি মই এতিয়া ঢাকি দিম সিজিবৰ বাবে। আৰু আনফালে মই এতিয়া দুটা বিলাহী এয়া কাটি গ্ৰাইণ্ডাৰ মেচিনত মই এতিয়া এইখিনি পিহি ল'ম। এফালে ক'লা কচুখিনি সিজে মানে মোৰ বিলাহী পিহা হৈ গ'ল। এয়া চাওক, কচুখিনি অলপ অলপ সিজিছে। ইয়াতে মই এতিয়া ধনিয়া গুড়ি, জিৰা গুড়ি আৰু জালুকৰ গুড়ি অলপ দি দিছোঁ। এইখিনি দিয়াৰ পিছত ভালদৰে এনেদৰে লৰাই মিক্স কৰি দিছোঁ। পুনৰ মই এইখিনি এতিয়া ঢাকি দিম কিছু সময়ৰ বাবে। এয়া চাওক, মই পুনৰ ঢাকনিখন খুলি চালোঁ, কচুখিনি প্ৰায় সিজি গৈছে, সেইবাবে মই ইয়াত বিলাহী পেষ্টটো দি দিছোঁ। বিলাহী পেষ্টটো দিয়াৰ পিছত ভালদৰে এনেদৰে লৰাই এয়া পুনৰ মই ঢাকি দিছোঁ। এয়া চাওক, কিছু সময়ৰ পিছত প্ৰায় 2-3 মিনিটৰ পিছত মই ঢাকনিখন খুলি আকৌ লৰাই দিছোঁ। কচুখিনি ইতিমধ্যে সিজিছেই, কিন্তু ইয়াত পানী আছে, আপোনালোকে দেখিছে। এই পানীখিনি শুকাই যাবৰ বাবে মই পুনৰ এইখিনি আৰু কিছু সময় গেছৰ ওপৰতে ৰাখিম। ঢাকনিখন খুলি এনেদৰে কিছু সময় ভজাৰ পিছত পানীটো শুহি গ'ল। এয়া চাওক, মোৰ আজি কচু ভাজি ৰেডি। আপোনালোকেও এনেদৰে ক'লা কচু ঠাৰি ভাজি খাই চাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।